গাড়ি ভাড়া বাসা বাজাতে ইতার হুন ভরিরে বিহুছি কেইতা যে মই আনন্দ নিচিনা হব থাকিব পাৰিম কেইতা মোৰ সপোন গিলা পূৰণ হব কেইতা মই লাগতিয়াল বস্তু গিলা পাম যাৰ যি মনৰ আশা আছে মোৰ ওচৰত আহিলে হল মই সবৰ মনৰ আশা পূৰণ কৰিম বাবা আপুনি সবৰে আশা পূৰণ কৰিব পাৰিব কৰো কিন্তু এটা চৰ্ত আছে তই যাক বেয়া পোৱা সি তোকে দুগুণ পাব এ বাদ্দি যোনে জিপা পাই থাকিব দে মোকতো পাব লাগে হব বাবা মোৰ একো আপত্তি নাই ক তোক কি লাগে মোক এতিয়া বাবা ভাল দামী মোবাইল এটা দিয় তাস্তু যা তোৰ মোবাইল তোৰ ঘৰত অপেক্ষা কৰি আছে হসা বাবা দিয়ক তে ধন্যবাদ মই হৈ দিয়ক এইখন বাইহতে আছে অ কবিতা হ তই বাইহতে আছে আমাৰ এটা বস্তু দেখা পাইছো ৰ কি বস্তু হে কিয়ে মানে এইটো চা মোবাইল নতুনকে আনছো আগে তোকে দেখা পাইছো ভাল লাগছে দে মোবাইলটো মইও তোক এটা বস্তু দেখা পাইছো ৰ এই চা মইও গিফট পাইছো দুটা মোবাইল দুটা মোবাইল পাইছা ভালে লাগছে দে দে মই এটা যাওঁ দে ঘৰত বহুত কাম আছে দে হ'ব দে যা দুটা দুটা মোবাইল গিফট পাইছি এই বাদ দি পাক দে তাইকটো তাই পাইছি মনো কি হ'ল এটা মই এটা কাম কৰিব লাগিব বাবাক যাই এখন গাড়ী খুজিব লাগিব গোটেই ৰাস্তাটো খোজে কাটি থাকিব লাগে সেইটোৱে কৰোঁ বাবা আপুনি দিয়া মোবাইলটো মোৰ ধুনীয়া লাগছে এতিয়া মোক বাবা আৰু এটা বস্তু লাগছিল ক পুত্ৰী তোক কি লাগে বাবা মোক এখন ধুনীয়া গাড়ী দিয়ক নহ'লে বেলেগত যাব লাগিলে বহুত ভাড়া লাগে তোৰ গাড়ী তোৰ ঘৰত অপেক্ষা কৰি আছে সঁচা বাবা এ বাবা থেংক ইউ দিয়ক দিয়ক মা অ কবিতা কবিতা হাও লবিতা আ আ বই ভিয়া অ দে বল তোক এটা খবৰ দিব আহিছো ৰ মই কি খবৰ হেৰি আমি এখন গাড়ী লৈছো নহয় গাড়ী লৈছা দে ভালে দে অ ৰ তই এতিয়া বচোন মই মিঠাই লৈ আনো ৰ মিঠাই কিহৰ কাৰণে অ তই গম পোৱা নাই নেকি আমাৰ এখেতে এতিয়া ফোন কৰিছিল আমি বোলে লটাৰীত দুখন গাড়ী পাইছো দুখন গাড়ী পাইছা অ দুখন সেইকাৰণে মই মিঠাই চিঠাই আনি ৰেডি কৰি থৈছো মানুহ চানুহ আহিব নহয় খবৰ ল'বা দে দে তই বচোন মই মিঠাই লৈ আনি আছো ৰ মিঠাই অ এই মিঠাই নাহ দে মোৰ অলপ চুগাৰ হোৱা নাছিল মই মিঠাই খাওঁ কমে দিছো হয় নেকি তই মিঠাইহে নাখা চাহ একা বনাই লৈ আনো ৰ এ চাহ নালাগে দে চাহতো চেনি দিবি নহয় হয় নেকি অ দে দে মই এতিয়া যাওঁ দে গাটো অলপ বেয়া লগা নিছি হয় নেকি দে যা এতিয়া দেখোন চব ওলটাইহে হবা ধৰিছে মই যিখিনি বস্তু পাওঁ তাই চব দুগুণ দুগুণ পায় এনেকৈ হ'লে তাই লাভত থাকিব মই লছত থাকিম এনেকৈ হ'লে নহ'ব লগা হ'লে মোৰখিনিয়ে গুচি যাওক তথাপি তাইক পাবা নিদিওঁ তাইক দেখি মই এতিয়া হিংসাই লগাব ধৰিছোঁ নাই মই বাবাৰ তাতে যাই ক'বা লাগিব বাবা বাবা এটা কথা আহিছিল ক আজি কি লাগে বাবা মোক আজি একো নালাগে কিন্তু মোক আপুনি যিখিনি বস্তু দিছিল গোটেইখিনি ঘূৰাই লৈ যাওক ঘূৰাই ল'ব লাগে কিন্তু কিয় কিয় মানে বাবা মইতো বস্তুখিনি পাওঁ ঠিকে কিন্তু মই যি দেখবা নোৱাৰোঁ কবিতা তাই নহয় মোতকৈ দুগুণ বস্তু পাই যায় মোৰ মস্ত হিংসা লাগে তাইক মই এনে দেখবা নোৱাৰোঁ এটা কাম কৰক মোৰ বস্তুখিনিও লৈ যাওক তাইৰখিনিও লৈ যাওক তেতিয়া মোৰ মস্ত ফূৰ্তি লাগিব তোৰ মনৰ আশা পূৰণ হৈ গ'ল যা ধন্যবাদ বাবা খোজকাঢ়ি কাঢ়ি ভাগাৰে ধৰিছে কেইটা যি মোৰ সপোনগিলা পূৰণ হ'ব কেইটা যি মই সুখী হ'ম আচলতে সুখ সকলোতে থাকে আমি নিজেই সুখী হ'ব জানিব লাগিব আমি নিজৰ জীৱনটো আনৰ লগত তুলনা কৰি পাবলৈ সুখ কোনো হেৰাই পেলাওঁ